ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকক 6.3 1 নম্বৰ অংকটো কেনেকৈ কৰিব লাগে দেখুৱাবলৈ লৈছোঁ, এইটো চাই লোৱা। আগতে মই তোমালোকক অলৰেডি হোৱাটছআপত এটা কেনেকৈ কৰিলোঁ অংকটো দেখালোঁ। এতিয়া মই কেনেকৈ একচুৱেলি কৰিম আমি ভালকৈ মই বুজাই দিবলৈ চেষ্টা কৰিছোঁ, তোমালোকে মন দিবা। ইয়াত চোৱা ছবিটো আমি আঁকি ল'লোঁ। ইয়াত দিয়া আছে পি কিউ আৰ ত্ৰিভুজৰ কিউ আৰ আৰু এইটো এনেকৈ এছ টি বঢ়াই দিয়াত এইটো ওলা হ'ল বিন্দুটো হ'ল। তাই যদি পি এছ পি আৰ ইজ ইকুৱেল টু 135 ডিগ্ৰী আৰু কিউ টি আৰ ইজ ইকুৱেল টু 110 হয়, তেন্তে কিউ পি কিউ আৰ কোনটো নিৰ্ণয় কৰিব লাগে। তাৰপিছত তাৰ কাৰণে মই ছবিটো আঁকিলোঁ। ইয়াত যেনেকৈ দিয়া আছে সেইটো ছবি হয়, এই ছবিটো ইয়াত মই আঁকি ল'লোঁ। এতিয়া আমাক ঠিক আছে, আমি এতিয়া অংকটোলৈ আহোঁ। ইয়াত আমাক দিয়া আছে এছ পি কিউ এছ পি আৰ ইজ ইকুৱেল টু 135 লিখা হ'ল। এছ পি আৰ ইকুৱেল টু 135 আৰু পি কিউ টি ইকুৱেল টু 110। এইটো পি কিউ টি আৰু এছ পি আৰটো কৈ দিওঁ। তাৰপিছত চোৱা, এতিয়া আমি এই অংকটো কৰোঁতে আমি এটা দুটা কথা জানো, যে ত্ৰিভুজৰ তিনিটা কোণৰ সমষ্টি 180 ডিগ্ৰী আৰু ৰৈখিক কোণৰ মান, দুটা ৰৈখিক জুৰীয়া কোণৰ মান 180 ডিগ্ৰী। আৰু এই কথাকেইটাই আমি এপ্লাই কৰিম। ইয়াতে চোৱা, এই কোণটো ইয়াত মোৰ কৰাৰ সুবিধাৰ কাৰণে আমি এই যিকেইটাই কোণ আছিলে এইটোৰ নাম 1 দিলোঁ, এইটো 2 দিলোঁ, এইটো 3 দিলোঁ। আমি উলিয়াব লাগিব পি আৰ কিউ, এই মানটো উলিয়াব লাগিব। এতিয়া ইয়াত লিখিলোঁ, এতিয়া চিত্ৰৰ পৰা লিখিছোঁ এংগুল 2 প্লাছ এংগুল 110 ডিগ্ৰীটো লিখিলোঁ। এতিয়া 2 প্লাছ 1, এইটো আৰু এইটো কি কোণ বুলি কয়, ৰৈখিক জুৰীয়া কোণ। ইয়াত লিখিলোঁ 180 ডিগ্ৰী, তাৰ ৰৈখিক জুৰীয়া কোণৰ মান 180 ডিগ্ৰী লিখিলোঁ। আৰু এইটো ইফালে গুচি গ'ল, সমাধান কৰোঁতে এইটো পাৰ্টলৈ গুচি আহিলে কি হ'ল, এংগুল 2 ইজ ইকুৱেল টু 180 ডিগ্ৰী মাইনাছ 110 ইকুৱেল টু 70 হ'ল। এইটো হৈ গ'ল, এটা পাই গ'লোঁ আমি এই কোণটো আমি পাই গ'লোঁ। নেক্সট লাগে আমাৰ এইটো কোণ, এই কোণত থকা এইটো লিখিলে, এইটো এটা ৰৈখিক কোণ হয় নাই। ইয়াত লিখিলে এংগুল 1 প্লাছ এংগুল এছ পি আৰ, সেইটো নিলিখি মই ডাইৰেক্ট লিখিলোঁ 135 বুলি লিখি দিলোঁ, লৈ পাইছেনে। আকৌ এংগুল 1 প্লাছ 135 ইজ ইকুৱেল টু 100, এইটো একেটাই হ'ল ৰৈখিক জুৰীয়া কোণ বুলি তোমালোকে লিখি ল'বা। হৈ গ'ল, তেনে এংগুল 1 এইটো পালোঁ, 135টো এইটো পাৰ্টলৈ গুচি গ'ল, এই ইয়াত মাইনাছ হ'ল, প্লাছ আছিলে মাইনাছ হ'ল, তো ৰিজাল্ট আমি অনলি 45 পালোঁ। এতিয়া আমি এই ত্ৰিভুজটোলৈ চাওঁ, পি কিউ আৰ এই ত্ৰিভুজটোত তিনিটা গুণৰ সমষ্টি 1 2 3 1 2 3, এইটো তিনিটা ত্ৰিভুজৰ তিনিটা গুণৰ সমষ্টি হ'ল 180 ডিগ্ৰী হয়। আমি মই আগৰ পাঠটোত দেখাইছোঁ যে এংগুল চাম প্ৰপাৰ্টি তোমাক কৈছিলোঁ, যে ত্ৰিভুজৰ তিনিটা গুণৰ সমষ্টি কেনেকৈ 180 ডিগ্ৰী হয়, সেইটো মই প্ৰমাণ কৰিও দেখাইছিলোঁ। এতিয়া আমি এংগুল 1ৰ ভেলু পাই আছে 45, 2 ভেলু 70, 3টো আমি নাজানো, সেইটো ইয়াত বঢ়াই দিলোঁ, সেইটো হ'ল 115 হ'ল এংগুল 3, এইটো মানে ইফালে লৈ গুচি গ'লোঁ 65 ডিগ্ৰী। তেনেহ'লে এতিয়া পি আৰ কিউ, এইটো আমাক পি আৰ কিউয়ে লাগে, পি আৰ কিউ ভেলুটো লাগে, পি আৰ কিউ ভেলু পালোঁ 65, এইটো হ'ল আমাৰ আনচাৰ হ'লনে। আকৌ পিছৰ অংকটো চোৱা, আমাক দিছে চিত্ৰ 6.40 এংগুল এক্স ইকুৱেল টু 62, এক্স ৱাই জেড ইকুৱেল টু 54, আৰু যদি এইকেইটা আমাক দিয়া আছে ক্ৰমে, এইটো দেখালে এইটো সমদ্বিখণ্ডক হয়, মানে এইটো কি সমদ্বিখণ্ডক চোৱা, এইডাল এইটো কোণৰ সমদ্বিখণ্ডক আৰু অ' জেড হ'ল এই জেড কোণটোৰ সমদ্বিখণ্ডক। আমি সমদ্বিখণ্ডক মানে কি, তেতিয়া এই কোণ দুটা মান দুটা সমান সমান হ'ব, আমি সকলোৱে জানো এইটো কথা। এতিয়াতো মই কেনেকৈ চল্ভ কৰিছোঁ চোৱা, ছবিটো মই আঁকি ল'লোঁ, একেটা ছবি। ইয়াত ত্ৰিভুজৰ তিনিটা গুণৰ সমষ্টি যে 180 ডিগ্ৰী হয়, এইটোকে মই ইয়াত এংগুল চাম প্ৰপাৰ্টি ব্যৱহাৰ কৰিলোঁ, এইটো লিখিলোঁ, দি থোৱাকেইটা লিখি ল'লোঁ। তাৰপিছত এয়া এংগুল এক্সৰ ভেলু 62 আছিলে, 62 বহালোঁ, ৱাই ভেলু 54 বহালোঁ, 54 বহোৱা হৈ গ'ল। তাৰ এংগুল জেড ইজুকেলটো আমি বহালোঁ, তাৰপিছত এইকেইটা প্লাছ কৰি পালোঁ 116 হয়, চ' এইটো আমি এইফালে লৈ গুচি গ'লোঁ। ইয়াত ইয়াৰ ৰিজাল্টটো পালোঁ জেড ইজুকেলটো 64, মানে এই জেড কোণটো, গোটেই জেড কোণটোৰ মানটো পালোঁ আমি 64। আকৌ ইয়াত চোৱা, যিহেতু অ' ৱাই এই জে ৱাই কোণটোক সমদ্বিখণ্ডিত কৰিছে আৰু অ' জেডে জেড কোণটোক সমদ্বিখণ্ডিত কৰিছে, এইটো লিখিলোঁ অ' ৱাই আৰু অ' জেড ক্ৰমে
क्रमे एंगुल वाई और जेड कोण समदिखंड तार कारण आम लिखी ललो ओ वाई जेड इतना डायरेक्ट ए त्रिभुज जाने मैं सीधा ओ वाई जेड लिखी ओ वाई जेड ए त्रिभुज कारण ए कोण तो मानटे आम उलिया क्वेश्चन तो मत एक एंगुल वाई जेड भैल्यू तो आम लगे है ना तक लिखिल ओ वाई जेड यू कौन ओ वाई जेड यू ओ वाई जेड हाफ अफ एंगुल जे वाई है इफाले 54 हल 54 हल इफाले 27 हो गल हल्ला तक एंगुल ओ जेड वाई एंगुल एंगुल ओ जेड वाई ओ जेड वाई तो यह त्रिभुज एक कथा এইটোকে আমি উলিয়াব লৈছোঁ অ' জেড হাফ অফ এংগুল এইটো জেড আছিলে জেড কোণৰ সমদ্বিখণ্ড হয় এংগুল জেড জেডৰ ভেলু পাইছিলোঁ আমি 64 বহালোঁ ইফালে 32 হ'ল হ'লনে 32 তাৰপিছত চোৱা আমি কি পালোঁ এই দুটা কোণৰ মানটো পাই গ'লোঁ এইটো পাই এইটো কোণ আৰু এইটো কোণৰ মান পালোঁ এই কোণটো আৰু এইটো কোণৰ মান আমি পাই গ'লোঁ কিমান পালোঁ এইটো এইটো হ'ল লেহুগৈ লিখিলোঁ বাৰু 27 হ'ল আৰু এইটো হ'ল 32 ডিগ্ৰী হ'ল তেনেহ'লে আমি এতিয়া এই কোণটো মান লাগে সেইটো উলিয়াবলৈ তাত আমি ত্ৰিভুজটোত বহাই ল'লোঁ ত্ৰিভুজ অ' ৱাই জেডৰ অ' ৱাই জেড প্লাছ অ' জেড ৱাই প্লাছ ৱাই অ' জেড ইকুৱেল টু 180 ডিগ্ৰী এইটো লিখিব লাগিব ক'ব পাৰিলোঁ এংগুল চাম প্ৰপাৰ্টি এছ পি আৰু এংগুল এইটো ইয়াৰ ভেলু বহালোঁ এইটো জেড 27 32 ৱাই অ' জেড ইজিকুৱেল টু 180 ডিগ্রি হল ওয়াই ও জেড 180 ডিগ্রি মাইনাস 59 এইটা প্লাস করলে 59 হল 121 তাহলে আমি এই কোণটোর মানটো কিমান পালো এটো এই কোণটোর মানটো কিমান পাই গেল 121 আর এইভাবে কইব লাগবে অঙ্কটো ভালকে তোমালকে অঙ্কটা বুঝুতে হেডফোনটো লৈ লবা তেতিয়া কথাখিনি স্পষ্টকে শুনিবা ঠিক আছে